con Martí. Dibolo y yaute, púale con Martí. Dibolo y yaute, púale con Martí. Hoy, así que te vi, Aru, muy botoman, uposidasu, hibohagor, zilar, hasra, mangot, Aru, rajubaki, así palon, gorise, katibihu, Aru, katibihu, palon, nokloi. কোয়াপরা দেখা গৈছে ৰাজ্য ভিন্ন প্ৰান্তত ব্যাপক প্ৰস্তুতি ছিল আৰু ব্যতিক্ৰম নহয় হিবহাগৰ জিলাৰ হাঁসৰ মৰাণগাঁও আৰু হিবহাগৰ জি হাঁসৰ মৰাণগাঁও এই হিবহাগৰ হাঁসৰ মৰাণগাঁও দেখা গৈছে কোয়াপরা কাতি বিহু উদযাপনক লৈ আসলে ব্যাপক প্ৰস্তুতি ছিল দেখা গৈছে আৰু মোৰ কেমেৰা পছন্দ ৰখাব কোন কোন শিশুসকলে এইদৰে সন্ধিয়া লৈ যেতিয়া তুলসী তলত নাম গাব আৰু এইদৰে তেওঁলোকে তুলসী ভেটি তেওঁলোকে ইতিমধ্যে সাজু কৰিছে এইদৰে তেওঁলোকে মুচিছে চাফ চিকুণ কৰিছে তুলসী ভেটি আৰু আমি কণ কণ শিশুসকলৰ সৈতে আমি কথা পাতিম কণমানিসকলৰ সৈতে আমি কথা পাতিম যিহেতু আজি কাতি বিহু আৰু তোমালোকে দেখিছো কোৱাৰ পৰা আজি ইয়াত ব্যস্ত হৈ পৰিছা কি কবা আজি এই ক্ষেত্ৰত আজি কাতি বিহু আমি তুলসী পুৱাৰ পৰা তুলসী পুলিটো সজাইছো সকলোৱে এবাৰ একেলগে গাই দিয়ে নামটো তাকে দেখি রামচন্দ্র হর ধেনু ধরে কোনে রুলে তুলসী নিদিলে ক মাটি দিবলৈ যাওঁতে পুৱাৰে গৰাতি কৈ দিবলৈ যাওঁতে পুৱাৰে গৰাতি হয় এইদৰে কণ মানুহসকল সন্ধিয়ালৈ সাজু হৈ উঠিছে আৰু সন্ধিয়ালৈ তেওঁলোকে তুলসী তলত এইদৰে নাম গাব এই নাম গাব আৰু এতিয়াৰ পৰা আচলতে পুৱাৰ পৰা তেওঁলোক ব্যস্ত হৈ পৰিছে বুলি ক'ব লাগিব আৰু এটা কথা ক'ব লাগিব এই যি কাতি বিহু সেই কাতি বিহুৰ লগত আচলতে কৃষি সম্বন্ধীয় কেতবোৰ ৰীতি নীতি ইয়াত জড়িত হৈ আছে সেয়েহে তেওঁলোকে এইদৰে ইয়াত চাকি বন্তি জ্বলাব আৰু কৃষি পথাৰতো চাকি বন্তি জ্বলাব আৰু মোৰ কেমেৰাজনে দেখাব এই চাকি বন্তি জ্বলাবলৈ আচলতে এইদৰেই পুৱাৰ পৰা তেওঁলোক ব্যস্ত হৈ পৰিছে পুৱাৰ পৰা এইদৰে কলৰ মধুনা চাকি বিভিন্ন ধৰণৰ ইয়াত সা সঁজুলি তেওঁলোকে সাজু কৰি ৰাখিছে আৰু যিসকল আইতা আইতাও আইতাসকলেও তেওঁলোকে আজি সন্ধিয়ালৈ তেওঁলোক সাজু হৈ দিছে আমি আইতাৰ সৈতে কথা পাতিম যিহেতু আজি কাতি বিহু আৰু দেখা গৈছে পুৱাৰ পৰা আপোনালোকৰ ঘৰখনত ভীষণ ব্যস্ততা কি কৰিব আজি সন্ধিয়ালৈ কেনেকুৱা ধৰণৰ কি ৰীতি নীতি আপোনালোকে পালন কৰিব গধূলি হ'লে চাকি তাকি দিম আৰু তাৰপৰা আকৌ মা দেউতাক সেৱা কাঢ়িব ল'ৰা ছোৱালীয়ে সেৱা কাঢ়িব নাহানি আৰু তেতিয়া সেই অসমৰ কোন কোন ল'ৰা ছোৱালীক মাতিব এই হেৰি তুলসী তলত বহাব ঘাট পাৰি পাৰি ঘাট পাৰি পাৰি বহুৱাই আৰু তেতিয়া ছোৱালীবোৰক নাম সাক্ষা কৰিব কিহঁতে কৰিয়া তেতিয়া হেৰি কৰিব আৰু নাম গুণ গাব ল'ৰাবোৰে ল'ৰাবোৰে নাম গুণ গাব তাৰপৰা পাছত ভাঙি দিয়া আৰু চৰাই ভাঙি দিয়া তাৰপিছত আৰু প্ৰসাদা মুঠি মুঠি দিয়া আৰু হয় এই আইতাসকলেও আজি পুৱাৰ পৰা ব্যস্ত হৈ পৰিছে যিহেতু তেওঁলোকৰ যি বোৱাৰী আছে তেওঁলোকৰ বোৱাৰীসকলক তেওঁলোকে কি কি আছে কেনেদৰে সাজু হৈ উঠিব লাগে সেই সম্পৰ্কে তেওঁলোকে বিভিন্ন দিহা পৰামৰ্শ দিছে আমাৰ সৈতে এগৰাকী বাইদেউ আছে এগৰাকী গৃহিণী বাইদেউ কি ক'বা যিহেতু আজি কাতি বিহু আৰু পুৱাৰ পৰা দেখাবলৈ পোৱা গৈছে আপোনালোকৰ ভীষণ ব্যস্ততা কণ কণ শিশুসকলে যি তুলসীৰ ভেটি সেই তুলসীৰ ভেটি মচিছে চফা কৰিছে আৰু আপুনি এইদৰে সন্ধিয়ালৈ চাকি জ্বলাবৰ বাবে আপুনি সাজু কৰিছে কি ক'ব এই ক্ষেত্ৰত নমস্কাৰ ND24ৰ ফালৰ পৰা সকলো অসমবাসী অসমবাসীলৈ মোৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিব আৰু লগতে কাতি বিহু শুভেচ্ছা জ্ঞাপন কৰা হৈছে আৰু লগতে সকলো কৰ্মকৰ্তালৈ মোৰ ফালৰ পৰা আন্তৰিক মৰম আৰু শুভেচ্ছা যাচিছোঁ কাতি বিহুৰ উপলক্ষে হয় দেখিছে আমাৰ আজি কণ কণ ল'ৰা ছোৱালীয়ে তুলসীৰ ভেটি ধুনীয়াকৈ সজাই পৰাই তুলিছে তাতে গধূলিলৈ তাত বন্তি জ্বলোৱা হ'ব আৰু প্ৰসাদৰ শৰাই আগবঢ়োৱা হ'ব আৰু কণ কণ ল'ৰা ছোৱালীয়ে তুলসীৰ গুৰিত এই নাম গাই প্ৰসাদ পৰিৱেশন কৰি খোৱা হয় আৰু লগতে আমাৰ পাকঘৰত আৰু ভঁৰালত বন্তি দিয়া হয় আৰু তাৰ লগতে আমাৰ পথাৰতো দিয়া হয় বন্তি আৰু এটা কথা হয় যিটো পথাৰত যিটো চাকি বন্তি জ্বলোৱা হয় সন্ধিয়ালৈ আৰু তুলসী গুৰিত চাকি বন্তি জ্বলোৱা হয় এয়া আচলতে পৰম্পৰা কি কি ক'ব হয় মই সিমানটো বিশেষ পৰম্পৰা জানো বুলি ক'ব নোৱাৰোঁ বন্তি জ্বলোৱা মানে পথাৰত পোক পতংগৰ পৰা অকণমান সুবিধা পাবৰ কাৰণে নাশ হ'বৰ কাৰণে বন্তি জ্বলোৱা হয় পথাৰত সেইবুলিয়ে মই গম পাওঁ বিশেষ আৰু ইমান পোক পতংগৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে তেতিয়া আপোনাৰ খেতি ভাল হয় বুলি কয় ভাল হয় বুলি কয়
হয় এটা কথা ক'ব লাগিব যি সন্ধিয়া চাকি বন্তি জ্বলাব আজি কাতি বিহু সন্ধিয়ালৈ আৰু এই চাকি বন্তি জ্বলোৱাৰ কিছু ৰীতি নীতি আছে কিয়নো পথাৰত ধাননি পথাৰত যদি চাকি বন্তি জ্বলায় তেতিয়া যি পথাৰৰ যি পোক পতংগ সেই পোক পতংগ সেই চাকিৰ পোহৰত নাশ হয় আৰু যি ধাননি পথাৰৰ ধান লক্ষ্মী আচলতে শ্ৰীবৃদ্ধি হয়। আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।